হাই ফ্রেন্ডস, জিবি শল চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মই আজি এটি বেলেগ ধৰণৰ ভিডিঅ'লৈ আহিছোঁ। বিষয়টো হ'ল প্ৰেৰণা আৰু ইটিকিং। প্ৰেৰণা যিটো আমি এনকাৰেজমেণ্ট বুলি কওঁ আৰু ইটিকিং যিটো আমি ইনচাল্ট বুলি কওঁ। চ' ফ্ৰেণ্ডছ, মই ক'ব বিচাৰিছোঁ, এই দুটাৰ মাজত যদি যুদ্ধ হয় বা প্ৰতিযোগিতা হয়, কৰ্ণ জিকিব? প্ৰেৰণা জিকিব নে ইটিকিং বা ইনচাল্ট জিকিব? চ' মৰমৰ বন্ধু বান্ধৱীসকল, আমি আমাৰ নিজৰ আত্মীয় বা বন্ধু বান্ধৱী বা যাক আমি ভাল পাওঁ তেওঁলোকৰ উন্নতি হোৱাটো নিশ্চয় আমি বিচাৰোঁ। আৰু জীৱন এক কৰ্মক্ষেত্ৰ, সেয়া আপোনালোক সকলোৱে গমেই পায়। চ' মই ইয়াতে ক'ব বিচাৰিছোঁ, এই দুটা প্ৰেৰণা আৰু ইটিকিং, এই দুটাৰ ভিতৰত কোনটো মানে বেছি আমাৰ কাৰণে ফলপ্ৰসূ, অৰ্থাৎ জীৱনত উন্নতি কৰাৰ ক্ষেত্ৰত আমাক সহায় সহযোগ বেছি কৰে? যে আমি আমাৰ যিখিনি বা যিসকল আত্মীয় স্বজন আছে আমি তেওঁলোকক ভালদৰে বুজাওঁ, আমাতকৈ সৰুসকলক পঢ়া শুনাৰ ক্ষেত্ৰত কওঁ যে ভাইটি বা বাবা বা মা, ভালদৰে পঢ়া শুনা কৰিবা, ভালদৰে পঢ়া শুনা কৰিলে তোমালোকৰ জীৱন উন্নত হ'ব, ভৱিষ্যত ভাল চাকৰি পাবা, দেশখন চলাব পাৰিবা, সমাজখনক প্ৰতিনিধিত্ব কৰিব পাৰিবা, এনেদৰে আমি বুজাওঁ, যিটো আপোনালোকেও বুজায় আমিও বুজাওঁ আৰু আমাকো আমাৰ ডাঙৰসকলে বা জ্যেষ্ঠসকলে বুজাইছে। কিন্তু এই চিষ্টেমটো কোনটো বেছি কাম কৰে আপোনালোকে দেখিব, যে কেতিয়াবা আমি ভালদৰে কাৰোবাক বুজালেও কথাবিলাক নুশুনে। ভালদৰে বুজাইছা যে এইটো কৰিবা, এনেকুৱা কৰিবা, এইটো কৰিব নাপায়, ভালদৰে কষ্ট কৰা, অধ্যয়ন কৰা, এই একেখিনি উদ্দেশ্যকে ৰাখি আপুনি যদি আৰু বেলেগকৈ কয় তেওঁৰ বা সেইজন ব্যক্তিৰ সন্মুখতে, যে সেইজন মানুহৰ কাম নাই, সি জীৱনত একো কৰিব নোৱাৰে, সি যদি জীৱনত উন্নতি কৰিব পাৰে, মই এইটো কৰিম, মই সেইটো কৰিম, এনেকৈ কিছুমান আমি উপমা দিওঁ, কিন্তু উদ্দেশ্য কিন্তু এটাই। কেতিয়াবা কি হয়, ইনচাল্ট কৰিলে ইনচাল্ট কৰাটোৱে বেছি কামত দিয়ে। কিছুমান ব্যক্তিয়ে দেখা পাওঁ যে সি আচলতে সেই ব্যক্তিজনৰ উন্নতি হোৱাটোহে বিচাৰে, সেইকাৰণে সেই ব্যক্তিজনৰ কাণত পৰাকৈ আন এজন ব্যক্তিৰ আগত সেইজন ব্যক্তিক সমালোচনা কৰে, যে অমুক একো কৰিব নোৱাৰে জীৱনত, একদম ফালতু ল'ৰা, কোনো কাম নাই, পঢ়া শুনা বেয়া, তাৰ ভৱিষ্যত একেবাৰে অন্ধকাৰ। এনেকৈ কিছুমান ব্যক্তিয়ে সেইজন ব্যক্তিৰ আগত কয়, যিজন ব্যক্তিয়ে যাৰ বিষয়ে কৈ আছে তাক যে কৈ দিব সেই কথাটো তেওঁ 100% চিয়'ৰ থাকিহে কয়। তেওঁৰ এটাই উদ্দেশ্য যাতে এই যে তেওঁক যে ইনচাল্ট কৰি আছে, এই ইনচাল্ট কৰা কথাখিনি যাতে তেওঁৰ কাণত পৰে আৰু শৰীৰত যাতে এটা শক্তি আহে, যে তেওঁ যেন ভাবিবলৈ বাধ্য হয়, যা মোক এনেকৈ ইনচাল্ট কৰিছে, মোক কি বুলি ভাবিছে, ৰহ মই কিবা এটা কৰি দেখুৱাম, যে এনেকৈ কিন্তু কেতিয়াবা আমি সফল হোৱাটো দেখা পাওঁ। যাক ভালদৰে বুজোৱাৰ পিছতো কোনো কামত নিদিয়ে, কথাবিলাক গুৰুত্ব নিদিয়ে, সেই একেজন ব্যক্তিকে যেতিয়া আমি ইনচাল্ট কৰোঁ, তেতিয়া কিন্তু তাৰ কামৰ প্ৰতি যি উদ্যম, কামৰ যি স্পৃহা, সেইটো বাঢ়ি যোৱা দেখা যায়। চ' আমাৰ বন্ধু বান্ধৱীসকল, মই ইয়াতে কোৱা নাই যে আপোনালোকে কাৰোবাক মানে নিজৰ আত্মীয় স্বজনক তেওঁৰ উন্নতিৰ কাৰণে আপুনি যে ইনচাল্ট কৰিব লাগিব, মই সেইটো কোৱা নাই। আৰু মই এইটোও কোৱা নাই যে আপুনি প্ৰেৰণা দিব লাগিব, এইটো কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰ কৰি আমি প্ৰয়োগ কৰিলে মই ভাবোঁ যে আমাৰ এই উদ্দেশ্যটো সফল হ'ব। উদ্দেশ্য এটাই,
আমাৰ উঠি অহা নৱপ্ৰজন্মৰ উন্নতি হ'ব, তেওঁলোকে কাম কৰাৰ কাৰণে প্ৰেৰণা পাব। কেতিয়াবা আমি ইনচাল্ট কৰিও সেই প্ৰেৰণা দিব পাৰোঁ, আৰু কেতিয়াবা মিঠা মাতেৰে সন্মুখত বহুৱাইও আমি প্ৰেৰণা দিব পাৰোঁ। মোৰ বন্ধু বান্ধৱীসকল, আশা ৰাখিছোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে। যদি ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।